গহপুৰৰ ৰেলৱে ষ্টেচনলৈ অহা পথটিয়ে এতিয়া যাতায়তৰ ক্ষেত্ৰত জমৰ যাত্ৰা ভোগাইছে পথচাৰীক লগতে ৰে'ল যাত্ৰীসকলক মোৰ সতীৰ্থই দেখাব এইটো ৰে'ল ষ্টেচনলৈ অহা এটি সদাব্যস্ত গুৰুত্বপূৰ্ণ পথ আৰু এই পথেৰে দৈনিক শ শ যা লোক যাতায়াত কৰিবলগীয়া হয় দৈনিক গাড়ী মটৰ চলে ৰে'ল ষ্টেচনলৈ যাবলৈ টমটমসমূহ চলে অৰ্থাৎ ই ৰিক্সাসমূহ চলে এয়া পথৰ দুৰৱস্থাই এতিয়া সকলোবিলাক শেষ কৰি পেলাইছে কাৰণ কোনো ধৰণৰ ইয়াত মেৰামেতিৰ ব্যৱস্থা নাই পৌৰসভাই কয় যে পৌৰসভাৰ তেওঁলোকৰ অন্তৰ্গত নহয় ৰেলৱে বিভাগেও নবনায় গতিকে যাৰ ফলত ইয়াত হাৰাশাস্তি বুগিছে আপোনালোকে নহয় জানো হয় কেনেকুৱা সমস্যা হয় পথে আহিব সমস্যা বহুত হয় আৰু যাবলৈ একদম দিগদাৰ ৰাস্তা আপোনাৰ টমটম তিনিচকীয়া এই গাড়ী চলাবই নোৱাৰে এইটো ৰাস্তাত বনাই দিয়াৰ কোনো ব্যৱস্থা নাই নাই বহুত দিন হ'ল এনেকেই আছে ৰাস্তা এনেকেই হয় কোনো বিভাগেই বনাই নিদিয়ে দিয়া নাই এতিয়ালৈকে বৰ্তমানলৈকে হয় এনেদৰে আমি দেখাইছোঁ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক যে প্ৰতিদিনেই প্ৰতিদিনেই কিন্তু যাতায়তৰ ক্ষেত্ৰত জবৰ যাতনা ভোগে এনেদৰে স্কুলীয়া শিক্ষাৰ্থীসকল দৈনিক অহা যোৱা কৰিব লাগে দাদা কেনেকুৱা সমস্যা হয় এই পথেৰে এইটো ৰাস্তাত যোৱা অহা কৰিবলৈ আমাৰ বহুত মানে অসুবিধা হয় এই খাল বামৰ কাৰণে এতিয়া স্কুলীয়া ষ্টুডেণ্ট থাকিলেও আমি এতিয়া মানে অসুবিধা পাব এইটো ৰাস্তাটো এক্সোৱেলি হ'ব লাগিছিলে কিন্তু এতিয়ালৈকে হোৱা নাই সেইটোতো আমিও ক'ব নোৱাৰোঁ এতিয়া চৰকাৰে বনাব নে এতিয়া চেণ্ট্ৰেলে বনাব আমি ক'ব নোৱাৰোঁ হয় এনেদৰে স্কুলীয়া শিক্ষাৰ্থী তেওঁলোক আহিব লাগে কাৰণ সমস্যাৰ জৰ্জৰিত হৈ থাকে কোনো ধৰণৰ ভূক্ষেপ নাই পথ্টি মেৰামতিৰ ক্ষেত্ৰত দেখিছোঁ সুন্দৰকৈ আপোনালোকে ইচ্ছাসমূহ চলায় এইটো পথে অহা যোৱা কৰে এইটো প্ৰথমে খালদুং ধিৰ গাড়ীৰ কষ্টহে পায় আৰু নাহিলেও উপায় নাই বনোৱা নাই এইবিলাক ষ্টেচন কোম্পানীও বনোৱা নাই ফলতে পৰি আছে এনেদৰে এতিয়া বহু সমস্যা ভুগিছে এই পথচাৰী যাত্ৰীসকলে কিয়নো এটা ৰেলৱে ষ্টেশ্যন লৈ যোৱা এটি গুৰুত্বপূৰ্ণ পথ পৌৰসভাত নপৰে বুলি কয় ৰেলৱে বিভাগেও নবনায় যাৰ ফলত এতিয়া প্ৰতিদিনে এনেদৰে হা হা হাৰাশাস্তি ভুগি যাতায়াত অব্যাহত ৰাখিছে ৰাইজে